সকলোৰে বৰ প্ৰিয়। নৈ লগত জড়িত হৈ থাকে বহু স্মৃতি, বহু সপোন। নৈয়ে বহু কথাই কয়, নৈয়ে কঢ়িয়াই জীৱনৰ ৰং। সকলোৰে মানস পথত ভাহি থাকে একোখনকৈ নৈ। সময়ে সময়ে নৈৰ খং উঠে, খং উঠিলে নৈয়ে সৃষ্টি কৰে প্ৰলয়ৰ। তাৰপিছত আকৌ শান্তি সমাহিত ৰূপত নদীয়ে কথা কয়। আজি বিশ্ব নদী দিৱস। নদীৰ আৰু এই দিৱসৰ তাৎপৰ্য সম্পৰ্কে নিজৰ বক্তব্য দাঙি ধৰিছে ৰবি কটকীয়ে এনেদৰে। প্ৰত্যেক বছৰে ছেপ্টেম্বৰ মাহৰ চতুৰ্থটো দেওবাৰে সমগ্ৰ বিশ্বজুৰি বিশ্ব নদী দিৱস পালন কৰা হয়। এই নদী দিৱসৰ তাৎপৰ্য হৈছে প্ৰকৃতিসৃষ্ট জলাধাৰ, নদ, নদী, নৈ, উপনৈসমূহক প্ৰাকৃতিকভাৱে সংৰক্ষণ কৰি পৰিৱেশতন্ত্ৰত অৰিহণা যোগোৱা। কানাডাৰ ব্ৰিটিছ কলম্বিয়া অঞ্চলৰ এজন সমাজ সচেতক ব্যক্তি মাৰ্ক এঞ্জেলো, যিজন ব্ৰিটিছ কলম্বিয়া কাৰিকৰী প্ৰতিষ্ঠানৰ নদী সংৰক্ষণ বিভাগৰ অধ্যক্ষ তথা মুখ্য জলসংৰক্ষক, মাৰ্ক এঞ্জেলোৱে পোনপ্ৰথমবাৰৰ বাবে সমগ্ৰ বিশ্বতে নদী দিৱস পালন কৰাৰ তাৎপৰ্যৰ পৃষ্ঠপোষকতা কৰে আৰু তেতিয়াৰ পৰাই 2005 চনৰ পৰাই সমগ্ৰ বিশ্বতে নদী দিৱস পালন কৰি অহা হৈছে। যদিও নদী দিৱসৰ তাৎপৰ্য হৈছে নদীসমূহক প্ৰাকৃতিকভাৱে সংৰক্ষণ কৰা, কিন্তু অতি দুখৰ বিষয় যে অসমত আমি সেইটো পূৰ্ণদমে সফলতা লাভ কৰিছে বুলি ক'ব নোৱাৰোঁ। উদাহৰণস্বৰূপে আমি গুৱাহাটীৰ মাজমজিয়াৰে বৈ যোৱা সৰলু বাহিনী নৈখনৰ কথাই দৃষ্টান্ত হিচাপে দাঙি ধৰিব পাৰোঁ। গুৱাহাটীৰ মাজমজিয়াৰে বৈ যোৱা সৰলু নদীখন আজি কালৰ গৰাহত আজি এটা মানৱসৃষ্ট নৰ্দমালৈ পৰিণত হৈছে। এই নদীখনক পুনৰ প্ৰাকৃতিকভাৱে সংৰক্ষণ কৰিবলৈ গুৱাহাটীৰ এছাম সমাজ সচেতক ব্যক্তিয়ে মিলিত হৈ ছেভ ভৰলু অভিযান নামৰ এটা অনুষ্ঠানৰ গঢ় দিছে আৰু এই ছেভ ভৰলু অনুষ্ঠানৰ মূল লক্ষ্য হৈছে ভৰলু নদীক পুনৰ নদী হিচাপে বোৱাই নিয়া। এইবাৰৰ বিশ্ব নদী দিৱসৰ মূল বাণী হৈছে বা মেইন থিম হৈছে ইম্পৰ্টেঞ্চ অৱ ৰিভাৰ ইন বায়'ডাইভাৰ্চিটি, জৈৱ বৈচিত্ৰত নদ নদীসমূহৰ ভূমিকা।